exercise 4.1 or question 1 আমি 4 নম্বৰটো কৰিম সমান্তৰিক EFGH য'ত FG is equal to 7 cm GH is equal to 5.5 cm আৰু HF is equal to কিমান দিয়া আছে আমাৰ 8.5 cm আমি আকিবলৈ যোৱাৰ লগতে আমি প্ৰথমতে কি কৰিব লাগিব স্কেলাৰ ল'ব লাগিব স্কেলাৰ লৈ আমি কি কৰিম স্কেলাৰ লৈ আমি প্ৰথমতে আমি কিমান আকিম এটো আছে আমাৰ কিমান FG 7 cm আকিম FG 7 cm আমি 0 পইণ্ট লগাই ল'ব লাগিব 7 আমি 7 আকিলো এটো 7 cm এটা লাগিলো স্কেলাৰত আনিলো ইয়াৰ পিছত আছে আমাৰ আছে কি GH 5.5 cm আমি 5.5 এডাল বাহু আহে 5.5 এডাল লাগিলো ইয়াৰ পিছত আমাৰ আছে পিছৰটো আছে আমাৰ কি 8.5 এবাৰ আমি আকিব লাগিব 8.5 8.5 আমি বাই স্কেলাৰ অত আনি থৈ ললো এতিয়া আমি নামকিটা লিখিম কি পালো আমি এইকিটা নামকিটা প্ৰথমটো আছিল 7 cm FG FG 7 cm এটো আছে আমাৰ কি GH 5.5 HF কিমান 8.5 ইয়াৰ পিছত আমি কি কৰিম এটা যেটো সমান্তৰিক কৈছে আমি এটা ডায়াগ্ৰাম এটা ৰাফ ডায়াগ্ৰাম এটা আমি ড্ৰ কৰি ল'ব লাগে আকিবলৈ সহজ হ'ব কাৰণে আমি এটা এনে ৰাফ ডায়াগ্ৰাম এটা ড্ৰ কৰি ললো সমান্তৰিক ডায়াগ্ৰাম এটা ড্ৰ কৰিলো ড্ৰটো কি EFGH আমাৰ কি আছে FG দিয়া আছে আমাৰ 7 GH দিয়া আছে 5.5 HF দিয়া আছে আমাৰ কিমান এডাল HF ডাল দিয়া আছে আমাৰ 8.5 আমি প্ৰথমতে কি কৰিম স্কেলাৰ লম স্কেলাৰ লৈ আমি এডাল দীঘল ৰেখা এডাল আমি আঁকিলাম আঁকিলো ইয়াৰ পিছত আমি কৰিম যেটো আমাৰ 8.5 আছে আমি কম্পাস ডাল আনিলাম কম্পাস ডাল আনি কি কৰিম আমি এই শেপও আমি ইয়াত লগাই লম এটো লগাই ললো আমি কিমান 8.5 আমি ইয়াৰ পৰা এই বিন্দু কৰিম এতিয়া আমি এটো কি কৰিম কাটি ললো 8.5 আমি এটো কি দিলো HF নামটো কি দিলো এটো নামতে দিলো HF HF আছিল আমাৰ এটা লাগে আমাৰ অলৰেডি অকা হৈ গ'ল ইয়াৰ পিছত আমি কি কৰিম HF ৰ পিছত আমি F বিন্দু কেন্দ্ৰ কৰি 7 cm লওঁ 7 cm আমি F বিন্দু কেন্দ্ৰ কৰি
তোমালোকৰ কম্পাছ লৈ এডাল মিলাই ল'বা এতিয়া আমাৰ কি হ'ল এডাল আমি ইয়াত এফ বিন্দু কেন্দ্ৰ কৰি ৰাখিম যিহেতু সেইটো আঁকি ল'লোঁ এতিয়া আমি এইটো কেন্দ্ৰ কৰি ইয়াত ৰাখিম 7 সেন্টিমিটাৰ হেৰি কৰি তো মই এইটো হেৰি কৰি লৈছোঁ আমি এবাৰ কি ল'ম 8 সেন্টিমিটাৰ অংকন কৰিম আমি এডাল ৰাখিলোঁ কিমান 7 সেন্টিমিটাৰ ৰাখিলোঁ এতিয়া আমি ৰাখিলোঁ ইয়াৰ পিছত আমি কি কৰিম ইয়াত আছে আমাৰ 5.5 এইচ বিন্দুকে কেন্দ্ৰ কৰি আমি আকৌ 5.5 এডাল আঁকিম কম্পাছডাল আমি লগাই ল'ম তাত Five point five. 5.5 এডাল অংকন কৰিল এডাল তোমালোকে অলপ হেৰি হৈ আছে তোমালোকে এডাল অলপ এফালে অলপ দীঘলকৈ আঁকিবা মানে তোমালোকৰ এডাল সুবিধা হ'ব মই এডাল লগাই দিছোঁ এফালে তোমালোকে অলপ দীঘলকৈ ল'বা তাৰপিছত আমি কি কৰিম আমি ছাইডত থৈ দিলোঁ এই বিন্দুকেইটা আমি সংযোগ কৰিম স্কেলৰ সহায়ত আমি সংযোগ কৰিম সংযোগ কৰাৰ আগত আমাৰ তলৰ এইকেইটা আঁকিম যিহেতু আমি জানো সমান্তৰিকৰ কি হৈছে বিপৰীত বাহুকেইডাল কি সমান আৰু সমান্তৰাল গতিকে কি হ'ব এইডাল যিহেতু 5.5 আছে আমাৰ এই বাহুডাল হ'ব কি 5.5 এডাল হ'ব কি আমাৰ 7 গতিকে আমি কি কৰিম এই হেৰি বিন্দু কেন্দ্ৰ কৰি আমি কি কৰিম এবাৰ এই বিন্দু কেন্দ্ৰ কৰি এইচ বিন্দু কেন্দ্ৰ কৰি আমি 7 সেন্টিমিটাৰ কৰিম এডাল আমি ল'ম কিমান 7 সেন্টিমিটাৰ এডাল আমি কি এডাল আমি 7 সেন্টিমিটাৰ অংকন কৰিম এডাল আঁকিলোঁ কিমান 7 সেন্টিমিটাৰ ইয়াৰ পিছত আমাৰ আঁকিম 5.5 এডাল তোমালোকে ধুনীয়াকৈ মিলাই ল'বা এইটো 5.5 বুলি মিলাই ল'বা মিলাই লোৱাৰ পিছত কি কৰিব লাগিব আমি এফ বিন্দু কেন্দ্ৰ কৰিব লাগিব এফ বিন্দু ওচৰলৈ লৈ আহিম এইটো লৈ আনি এইটো কি কৰিম ইয়ালৈ আনি ল'ম এতিয়া আমাৰ কি হ'ল কটাকটি কৰিলে এই কটাকটি কৰা বিন্দুটোৰ ওপৰটো আমাৰ আছিলে জি তলটো আছিলে আমাৰ কি ই গতিকে আমি নেমিং কৰিম এইটো আছিলে আমাৰ জি আৰু তলটো আছিলে আমাৰ কি ই এতিয়া আমি কি কৰিম স্কেলডাল ল'ম স্কেলডাল লৈ আমি কি কৰিব লাগিব এই বিন্দুবিলাক আমি সংযোগ কৰিব লাগিব বিন্দুবিলাক ইয়াৰ পৰা নি আমি সংযোগ কৰিম
কি কৰিম এইটো বিন্দু সংযোগ কৰি দিলোঁ তাৰপিছত আমি স্কেলডাল আকৌ এই বিন্দুটো নি ইয়াত সংযোগ কৰিম এই দুটা বিন্দু সংযোগ কৰিম এইটো বিন্দু সংযোগ কৰিলোঁ তাৰপিছত আমি এইটো বিন্দু আছে এইটো বিন্দু সংযোগ কৰিম তাৰপিছত আমি স্কেলডাল নি এই বিন্দু দুটা আমি আকৌ সংযোগ কৰিম এতিয়া কি হ'ল আমাৰ আমি কি পালোঁ এইটো EF G এইটো আঁকিবলগীয়া আমাৰ কি নিৰ্ণয় সামান্তৰিক